জেহাদিক লৈ এতিয়া তুলপাৰ অসম অসমৰ বিভিন্ন প্ৰান্তত কেইবাখনো ইছলামিক মাদ্ৰাসা ভাঙি দিয়া হৈছে আৰু এইখিনি মুহূৰ্ততে আহিছে এক ভাল খবৰ এখন ধৰ্মীয় ইছলামিক মাদ্ৰাসাত পঢ়ি এইবাৰ নীটত সফলতাৰে উত্তীৰ্ণ হ'বৰ কাৰণে সক্ষম হৈছে লখিমপুৰৰ এজন যুৱক নগাঁৱৰ আলামিন ইছলামিক মিছন নামৰ এখন মাদ্ৰাসাত পঢ়িছিল সেইগৰাকী ছাত্ৰ আৰু কোৰাণৰ তেওঁ হাফিজ হৈছে অৰ্থাৎ কোৰাণ সম্পূৰ্ণৰূপে তেওঁ মুখস্থ কৰি যি ইছলামিক যি ডিগ্ৰী হাফিজ সেয়া অধিকাৰ কৰিবৰ কাৰণে সক্ষম হৈছিল আৰু সেইগৰাকী লখিমপুৰৰ নাওবৈচাৰ কুতুবপুৰৰ বইফ আখতৰ দেখুৱাইছোঁ এইগৰাকী যুৱক এইগৰাকী ছাত্ৰ এইবাৰ ঘোষণা কৰা নীটৰ ফলাফলত সফলতাৰে উত্তীৰ্ণ হ'বৰ কাৰণে সক্ষম হৈছে তেওঁ এতিয়া যি চিকিৎসক বা চিকিৎসা বিজ্ঞানত তেওঁ এতিয়া অধ্যয়ন কৰাৰ কাৰণে সুযোগ লাভ কৰিছে হয়তো জি এম চি এইচ বা অসম মেডিকেল কলেজ কোনোবা এখনত তেওঁ নাম ভৰ্তি কৰিব প্ৰথমে আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ প্ৰথমে আপোনাৰ পৰিচয়টো জানিব বিচাৰিম আৰু ক'ত পঢ়িছিল আপুনি নমস্কাৰ আসসালামু আলাইকুম মোৰ নাম মোহাম্মদ বইফ আখত মই মাদ্ৰাসাৰ পৰা সম্পূৰ্ণ কৰিছিলোঁ নগাঁও জিলাৰ আল্লামিন ইছলামিক মিছন হাফিজিয়া মাদ্ৰাসাৰ পৰা তাৰপিছত মই ইয়াত আহি ফতেপুৰ এছ ইউ একাডেমিৰ পৰা হাইস্কুলত পঢ়ি মই মেট্ৰিক পাছ কৰিছিলোঁ তাৰপিছত মই হাই ছেকেণ্ডেৰী কৰিবৰ কাৰণে লখিমপুৰ টাউনতে থকা জিনিয়াছ একাডেমি জুনিয়ৰ কলেজত এডমিশ্যন লৈছিলোঁ তাৰপৰা মই হাই ছেকেণ্ডেৰী পাছ কৰিছিলোঁ আৰু তাৰপিছত নীটৰ কোচিঙৰ কাৰণে মই আজমল ছুপাৰ ফৰ্টিত এডমিশ্যন লৈছিলোঁ তাত কোচিং কৰাৰ পিছত এইবাৰ আল্লাহৰ কৃপাত মোৰ ভাল এটা ৰিজাল্ট হৈছে মই নীটত 570 মাৰ্ক স্ক'ৰ কৰিবৰ কাৰণে সক্ষম হৈছোঁ এতিয়া আপোনাৰ এডমিশ্যন ক'ত হ'ব নিৰ্ধাৰণ হৈছেনে এডমিশ্যনৰ বিষয়ে এতিয়াও নিৰ্ধাৰণ হোৱা নাই কাউন্সিলিং ষ্টাৰ্ট হ'লে আৰু ষ্টেট মেৰিট লিষ্ট ওলালেহে ক'ব পাৰিম কাউন্সিলিঙত ক'ত পৰে হয়তো অসম মেডিকেল কলেজতো পঢ়িব পাৰে বা আৰু অসমত প্ৰায় 8টা মেডিকেল কলেজ আছে তাৰ ভিতৰত কিবা এটাত হ'ব আৰু এডমিশ্যন আপুনি মাদ্ৰাসাত পঢ়িছিলে তাতে কোৰাণ মুখস্থ কৰিছে কিমান বছৰ লাগিছে আপোনাৰ কোৰাণ হাফিজ হওঁতে মোৰ মাদ্ৰাসাৰ হাফিজ কমপ্লিট কৰোঁতে মোৰ 3 বছৰ লাগিছে তাৰপিছত মই আহি আকৌ জেনেৰেল পঢ়িবলৈ ষ্টাৰ্ট কৰিলোঁ ক্লাছ 9ত এডমিশ্যন লৈছিলোঁ ফতেপুৰ এছ ইউ একাডেমিত এই দুইটা পঢ়া কেনেধৰণে এডজাষ্ট কৰিছিল আপুনি মিলাইছিল আৰু মই যিখন মাদ্ৰাসাত পঢ়িছিলোঁ তাত লগতে আপোনাৰ জেনেৰেল পঢ়াও আছিলে তো সিহঁতৰ ৰুটিন মতে মানে দিনৰ টাইমত স্কুলীয়া পঢ়া পঢ়িছিলোঁ তাৰপিছত ৰাতি সন্ধিয়াৰ পৰা আমি কোৰাণ শ্বৰীফৰ পৰা শিক্ষা গ্ৰহণ কৰিছিলোঁ তেনেকৈ মানে মাদ্ৰাসাত ৰুটিন মেইনটেইন কৰি চলা হৈছিল আৰু আপোনাৰ ঘৰত কোন ঘৰত মা দেউতা মই আৰু মোৰ এজনী সৰু ভণ্টি আছে এতিয়া আপোনাৰ কি সপোন কেনেধৰণে আগবাঢ়িব বুলি ভাবিছে এতিয়া আল্লাহ তালাই যিখন মেডিকেল কলেজতে ছিট পোৱায় তাতে পঢ়ি ভাল এজন সুদক্ষ চিকিৎসক হ'বলৈ মোৰ আশা আপোনালোকৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ যাতে ভাল এজন সমাজসেৱী ডক্টৰ হ'ব পাৰোঁ কি বুলি ভাবে কোৱা হৈছে যে বিভিন্ন সময়ত আলোচনা হয় আপুনিতো অসমীয়া মাধ্যমত পঢ়িছে যে অসমীয়া মাধ্যমত পঢ়ি ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰে এনেধৰণৰ কথা এটা প্ৰায়ে উত্থাপন হয় কি বুলি ভাবে অসমীয়া মাধ্যমত পঢ়ি যে ডক্টৰ হ'ব নোৱাৰে তেনেকুৱা কোনো কথা নাই ময়ো অসমীয়া মিডিয়ামতে আছিলোঁ অলপ কষ্ট হয় যেতিয়া মানে অসমীয়া মিডিয়ামত ৰেফাৰেঞ্চ বুকবিলাক পোৱাত অলপ টান হয় তো ইংলিছ মিডিয়ামত ৰেফাৰেঞ্চ বুকবিলাক বেছিকৈ পোৱা যায় সেইকাৰণে মানে ফাৰ্ষ্টত অলপ অসুবিধা হৈছিলে কিন্তু পিছত গৈ ঠিক হৈ গৈছিলে মাদ্ৰাসাত পঢ়িও ডক্টৰ হ'ব পাৰি অঁ নিশ্চয় পাৰি মই অকলে নহয় আৰু অসমত বহুত ঠাইত হৈ আছে এতিয়া এইবাৰো চাগে মোৰ লগৰ আৰু 5-6জনে পাব তেখেতো হাফিজ হয় মাদ্ৰাসাত পঢ়া এতিয়া আপুনি দেখিছে এতিয়াৰ পৰিৱেশটো যে মাদ্ৰাসাত জেহাদীৰ বহুত মাদ্ৰাসাত জেহাদী ঘাটি হৈছে বা উচ্ছেদ কৰি দিয়া হৈছে আৰু ধৰক এটা এনেকুৱা এটা ধাৰণা দিব বিচৰা হৈছে যেন অনুমান হয় বহুতে অভিযোগ কৰে যে মাদ্ৰাসাই জেহাদৰ শিক্ষা দিয়ে কি বুলি ভাবে সঁচাকৈ মাদ্ৰাসাই জেহাদৰ শিক্ষা দিয়ে নে মইতো তেনেকুৱা একো পোৱা নাই মই যিখন মাদ্ৰাসাত পঢ়িছিলোঁ তাত তেনেকুৱা ধৰণৰ কোনো পৰিৱেশ আজিলৈকে মই দেখা নাই বা অন্য মই দেখাত অন্য কোনো মাদ্ৰাসাতে তেনেকুৱা জেহাদীৰ ভাৱ দেখা নাই তাত অকল পঢ়াহে হয় বেলেগ আৰু একো নহয় কোৰাণে কি শিক্ষা দিয়ে কোৰাণেতো আমাক ইছলামৰ নীতি শিক্ষা দিয়ে কেনেকৈ চলিব লাগে আমি ইছলামিক মতে জীৱন যাপন কৰিব পাৰোঁ আমি মানুহ হিচাপে কেনেকৈ জীয়াই থাকিব পাৰোঁ
ভাল এজন মানুহ হ'ব পাৰোঁ, সেইটোৱে কোৰাণ শ্বৰীফে শিক্ষা দিয়ে। শেষত এই এই যে আপোনাৰ সফলতা, আজিৰ এই শুভ মুহূৰ্তত মই এইখিনি প্ৰশ্ন এইকাৰণেই সুধিছোঁ যে অসমত ধৰক এতিয়া এটা এনে পৰিৱেশ হৈছে, বহুত ঠাইত বহু সময়ত মানে বিতৰ্ক হৈ আছে এই বিষয়টোক লৈ পেলাই, অসমীয়া মাধ্যমত পঢ়িলে ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰে, মাদ্ৰাছাত পঢ়িলে ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰে। আপুনি কষ্ট কৰিছে, কষ্ট কৰি কোৰাণৰ হাফিজো হৈছে, সমান্তৰালভাৱে আপুনি এতিয়া নীটত সফলতা লাভ কৰিছে, এগৰাকী চিকিৎসক হোৱাৰ কাৰণে আপোনাৰ সপোন প্ৰায় সাৰ্থক হোৱাৰ পথত। কি বুলি ভাবে ইয়াৰ অন্তৰালত, আপোনাৰ এই সফলতাৰ অন্তৰালত কি আছে বুলি ভাবে? প্ৰথমতে মই এইটো ক'ব বিচাৰিম যে অসমীয়া মাধ্যমত পঢ়ি যে ডক্টৰ হ'ব নোৱাৰে তেনেকুৱা কোনো কথা নাই, কাৰণ আমাৰ অসমত পৰা এতিয়া যদি অসমীয়াত পঢ়ি হ'ব নোৱাৰে তেনেহ'লে নীটৰ পেপাৰে অসমীয়া পেপাৰত আহে, অসমীয়া লেংগুৱেজ আছে নীটৰ পেপাৰত, তো নিশ্চয় কোনোবাই যদি ভালকৈ পঢ়ে অসমীয়া মিডিয়ামত পঢ়িও ডক্টৰ হ'ব পাৰে। আৰু মোৰ এই সফলতাত মোৰ মা দেউতা, শিক্ষক শিক্ষয়িত্ৰী সকলোৰে কষ্ট কৰিছে, সিহঁতৰ কষ্টৰ বিনিময়ত এই ফল হৈছে বুলি মই ভাবোঁ। এতিয়া কোৰাণৰ চৰ্চা আৰু আপোনাৰ ইছলামিক চৰ্চা আৰু সমান্তৰালভাৱে আপোনাৰ চিকিৎসাৰ যি অধ্যয়ন একেলগে আগবঢ়াই লৈ যাব? নিশ্চয়, যিটো ধৰ্ম আছে ধৰ্মটোৰ লগত থাকিবই, তাৰ উপৰিও মানুহৰ সেৱা কৰিব লাগিব যিটো প্ৰফেশ্যনত ওলাইছোঁ, তো সেইটোতো আছে, আল্লাহ তালাৰ কাম কৰিব লাগিব, মানুহৰ সেৱাও কৰিব লাগিব, মানুহৰ সেৱা কৰাও এইটো আমাৰ ধৰ্মতে আছে, মানুহৰ যিমান পাৰি সেৱা কৰিব লাগে, সেইটোৱে আৰু, দুটা একেলগে চলি থাকিব। এইগৰাকী সৈফ আখতাৰ দেখুৱাইছোঁ, ইঞ্জামুল আছে মোৰ লগত দেখুৱাব, এইগৰাকী মাদ্ৰাছাত তেখেত পঢ়ি কোৰাণ বা কৌমী মাদ্ৰাছা, ইছলাম ধৰ্ম যি কৌমী মাদ্ৰাছা আছে, কোৰাণ সম্পূৰ্ণৰূপে মুখস্থ কৰিছে, যাক হাফিজ বুলি কোৱা হয় সেই ডিগ্ৰী তেখেতে গ্ৰহণ কৰিছে। সমান্তৰালভাৱে তেখেতে যি তেওঁৰ জেনেৰেল শিক্ষা সেয়াও তেওঁ আগবঢ়াই লৈ গৈছিল আৰু মেট্ৰিক উত্তীৰ্ণ হয়, হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত সফলতাৰে উত্তীৰ্ণ হোৱাৰ পিছত তেখেতে নীটৰ কাৰণে প্ৰস্তুতি চলায়, নীটতো এতিয়া সফলতা লাভ কৰিবৰ কাৰণে সক্ষম হৈছে লখিমপুৰৰ নাওবৈচাৰ কুতুবপুৰৰ সৈফ আখতাৰে। আৰু তেখেতে এগৰাকী সফল চিকিৎসক হোৱাৰ সপোন পুহি ৰাখিছে আৰু তেখেতৰ উৰে জীৱন মানুহৰ সেৱাত তেখেত ব্ৰতী হোৱাটো কামনা কৰিছে, বিচাৰিছে। আৰু আমি আশা কৰিছোঁ এইগৰাকী সৈফ আখতাৰে তেখেতৰ যি চিকিৎসাৰ ডিপ্ল'মা সেয়া সুচাৰুৰূপে সম্পূৰ্ণ কৰক আৰু নিজকে যেনেধৰণে আশা কৰিছে মানুহৰ সেৱাত ব্ৰতী কৰাৰ কাৰণে চিকিৎসক হৈ, এগৰাকী সুচিকিৎসক হৈ ভৱিষ্যত দিনতো তেখেতে মানৱ সেৱাৰ কাৰণে নিজক নিয়োজিত কৰক, এই মুহূৰ্তত আমি তাকে আশা কৰিছোঁ।